শর্ট মেনু থাকবে ওখানে স্যার। দীপিলাৰ আমি যে ফুট নেদো বুলি ভাবি আছো আৰু নেদো আমাৰ গাছ গছনি বহুত কাটা গেল, তামোল কাটা গেল, আমি কেনেকা চলিম ৰাস্তাটোৰ কাৰণে? আমি সেইখিনি সেইগিলা কাটি ছিগি আমি আজৰি হৈ লৈছিলো যে আমাৰ ৰাস্তা হ'ব কৰা নাই, যে যেতিয়া ঠিকাদাৰ জিতেন আছিল জিতেন কলিতা তেওঁ যে ৰাস্তা হ'ব বুলি কৈ আছিল, ৰাস্তা হ'ব কাৰণে আমি লৰা লৰিকা সেইবা কাটি পেলাই আমি আজৰি হৈ ললো। এতিয়া আমাক যেতিয়া ৰাস্তা লাগে আমাৰ ল'ৰা ছোৱালী পৰি মই পৰি একদম অসুখ হৈ গেছি, সেইকাৰণে আপোনালোকে